Namaskar, Bundogol, MRINALJIT Blocks, Punor Dinotun, usually Abnalok, Swagadam Zanaisu. Bortoman Moiko Suzanene, Bortoman Hoi, Hoi, Bortoman Moyahi, Ahi, who posted Kisoma episode, who posted Hongo, Gangtok. A Gangtok or Mazda stat, Ami, Kisu Hadokabo, Kisilu, Ami Yeti Kenneth Horne, Ahilu, Aru Yeti Ahila Markiman Horner, First Puribo, Aru Yeti Amiya Hiki Kisam, and the Hokol over Hungary Abnalok, a video did Moiko Kabule, Job Nokori. Hey, video did Hakoloke. আমি আহি আহি কিছু সময় আগতে এতে আহি দুপৰিয়াৰ আহাৰ গ্ৰহণ কৰিলো আৰু আমি ইয়ালৈকে অহাৰ আগতে আমি আহিছিলো সিলিগুৰিলৈকে আপোনালোকে অসমৰ যিকোনো ঠাইৰ পৰা সিলিগুৰিলৈকে আহিবলৈ হলে ৰেল যোগে বা বাছ যোগে সিলিগুৰিলৈকে আহিব পাৰিব আমি আহিছিলো প্ৰায় 700 টকাৰে এজনৰ 700 টকা কৈ সিলিগুৰিলৈকে বাছৰে আৰু বাছৰ পৰা নামি আমি 400 টকাৰ শেয়ারিং সুমুত এই সুমুখনৰে আমি গ্যাংটকলৈ যাম আৰু গ্যাংটকত গৈ পাই আমি তাৰ পিছত আমি হোটেল লম গৈ আদি আমি হোটেল গৈ তারপর আমি কি কি পর্যটন স্থলী সমূহ সাবলৈ যাম এ আপোনালোক সকলোবোৰ হাঙৰি দেখুৱাই গৈ থাকিম এহে ভিডিওটি থাকলকে চাই থাকিব আৰু ভিডিওটি চাই কেনে পালে জনাব আৰু ভিডিওটি চাই যদি ভাল পালে তেনেহলে নিশ্চয় লাইক কমেন্ট আৰু শেয়ার কৰিবলৈ না পাহৰিব আমি আই আই সিলিগুৰিতে নামিলো হি প্ৰায় 6 বজাতে আমাৰ বাছখনে আমাক নুমাই দিলে এটা সিলিগুৰি আৰু এডিয়া সিলিগুৰি ষ্টেণ্ডৰ পৰা আমি যাম গ্যাংটকলৈ আৰু গ্যাংটকত আজি ৰাতি থাকি অহাকাইলৈ আমি পাম গৈ নর্থ সিকিম অর্থাৎ ইয়ামথং ভেলিলৈ তাত গৈ আপোনালোকে যিটো পৰিৱেশ সেয়া আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম ইতিমধ্যে আমাৰ বেগ চেগ আহি এই চুমুত উঠালে আহি গতিকে আহি থাকক আমাৰ শেয়ারিং সুমুখনে যেতিয়া নুমাই দিলে এতিয়া মই আকৌ টেক্সি লৈ হোটেললৈকে যাই আছোঁ 300 টকাৰ লগত টেক্সিত আহক আমি হোটেললৈকে আগবাঢ়ো চলে এই জাষ্ট মই টেক্সি নুমাই থৈ গ'ল তাৰপিছত আৰু ৰুম ল'লো 1500 টকাত এতিয়া ৰুমলৈকে গৈ আছোঁ ৰুমটো চাওঁ তার বাবে হোটেল সাইড সিনর তিনটা পয়েন্ট সাবো বিচাৰিলে 800 পৰা 1200 ভিতৰত আৰু 7টা পয়েন্টৰ পৰা 1500 পৰা 1800 টকাৰ ভিতৰত আৰু 10টা পয়েন্টৰ পৰা 1800 পৰা 2200 টকাৰ ভিতৰত এখন গাড়ী পাই যাব এই পয়েন্টসমূহৰ ভিতৰত কাছি ভিউ পয়েন্ট হনুমানটক গণেশটক বাস্থাং ৱাটাৰফল মনেষ্ট্ৰি স্তূপা ফ্লাৱাৰ গাৰ্ডেন হেণ্ডিক্ৰাফ্ট চেণ্টাৰ আদি উল্লেখযোগ্য আৰু শেষত গ্যাংটক চহৰৰ গাতে লাগি থকা ৰূপটোৱে য'ৰ পৰা চহৰখনৰ ওপৰৰে এটা বাৰ্ড ভিউ আপোনালোকে দেখিব আৰু তাৰ পৰা আপোনালোকে MG মাৰ্গলৈ গৈ অৰ্থাৎ মাল ৰোডলৈ আহি সন্ধিয়াৰ পৰিৱেশটো উপভোগ কৰিব পাৰিব আমি এই দুইটা পইণ্ট চাবলৈকে এই পলমকৈ ওলাই আহিছিলোঁ
আহিলো এতিয়া আমি ৰোপ ৱে পাইছোহি গতিকে এবাৰ ৰোপ ৱে I am going to go to the MG Marg. I am going to go to the MG Marg. আৰু আপোনালোকক আহকচোন ইয়াৰ চাৰিওদিশৰ পৰিৱেশটো আমি দেখুৱাই গৈ আছো আজি হৈছে শুভ দীপাৱলী আপোনালোকে এম জি মাৰ্গৰ গেংটকৰ পৰিৱেশটো দেখিছে কোনো ধৰণৰ ফটকাৰ শব্দ নাই বোমাৰ শব্দ নাই কেৱল পোহৰৰ আৰু পোহৰৰে দীপাৱলী উৎসৱটি পালন কৰিবলৈ তেওঁলোকে হেৰি কৰিছে চাওক এম জি মাৰ্গৰ
আমি এনেদৰেই সিকিম গ্যাংটক ভ্ৰমণৰ প্ৰথম দিনটিৰ সন্ধিয়াৰ সময়খিনি এম জি মাৰ্গৰ সুন্দৰ মনোৰম পৰিৱেশটি উপভোগ কৰি নিকটৱৰ্তী হোটেললৈ বুলি উভতি প্ৰথম দিনৰ ভ্ৰমণসূচী সামৰণি মাৰিছিলোঁ। অহা কাইলৈৰ ভিডিঅ'টিত সুন্দৰ মনোৰম মনোমোহা বৰফৰ মাজৰ পৰিৱেশৰ আন এটি ভিডিঅ' আপোনালোকলৈ আগবঢ়াই লৈ আহিম। সেয়ে চাই থাকিব মৃণালজিৎ ব্লগছ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।